প্রাঞ্জল ব্লগস আজি আমি এঠাইত গৈ আছো আৰু কত গৈ আছো এতিয়া নকওঁ গৈ পাই পেনে দেখাম বলো কেতিয়া গৈ থাকো আৰু মই দেখাই আছো ৰ'ব মোৰ হিৰো আমি এতিয়াই পাইছো আৰু ভাল লাগে ৰাস্তাটো যিহেতু আছে বহুত ভাল লাগে এটা পুরা সানি ডে ওলাইছো এয়া হল বড়া পানি এতিয়া আমি নং স্টেনৰ ৰাস্তাটোলৈ সোমাই আহিলো আমি চেক্ৰেট ফৰেষ্ট যাম বুলি ভাবিছোঁ এতিয়া আৰু ৰাস্তাটো অলপ খেলিমেলি লাগিছে সেইকাৰণে সুধিবলৈ যাওঁ এজনে কৈছে সিফালে এজনে কৈছে এইফালে আমি নিজে কনফিউজ হৈ গৈছোঁ এতিয়া ইমান ৰ'দ দিছে যদিও ইমান ধুনীয়া বতৰ অলপ গৰম মুকলি বন বন চাহ খাবলৈও কিন্তু জেগা নাপাব ৱেলকাম টু চেক্ৰেট ফৰেষ্ট মাওফ্লাং চিক্ৰেট ফৰেষ্ট সোমোৱাৰ আগতে আমি ইয়াতেই আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু এণ্ট্ৰি ফিজ গাইড ফিজ পাৰ্কিং ফিজ সকলো ইয়াতেই দিব লাগিব আগত জাষ্ট আমি ৰিচিপ্টখন দেখালেই হ'ব এয়া দূৰৰ পৰা যে দেখা পাই আছে এইখনেই হ'ল আপোনাৰ মাওফ্লাঙৰ চিক্ৰেট ফৰেষ্ট মেঘালয়ৰ আপোনাৰ পূব খাচী পাহাৰত অৱস্থিত আছে আৰু 193 একৰত আৱৰি আছে এই বনখন বৃহৎ বন এখন এইখন ভিতৰলৈ যাম তাতে দেখা পালি তাতে আমি টিকেট কাটিলোঁ আৰু গাইড বুক কৰিব লাগিব কম্পালচৰি হয় ভিতৰলৈ গ'লে আপোনাৰ গাইড বুক কৰিবই লাগিব এই মনোলিথিক পিউৰে পূজা কৰি পিনে আপোনাৰ বনখনলৈ সোমোৱা যায় They are kept in Meghalaya. If you do research, every second forest they don't allow the people to enter, but only in Mawphlang that they allow the people to enter. That you have to know here. But this is the largest one, and this is from very old forest. It grows more than 1,000 years, just the forest. So this is the first time you all came here? Last time. Yes, yes. If you come here again and again, next 10 or 20 or 30, 40 years or so, you will see all the trees inside the forest not come beyond this part. এই পবিত্ৰ বনখনত সোমোৱাৰ আগত গাইডজনে কিছু কথা আমাক বুজাই দিছে ইয়াৰে কিছু নিয়ম আছে যোন আমি মানি চলিব লাগিব আৰু কৈছে যে এই বনখন নাই বুলি আপোনাৰ 1,000 বছৰ পুৰণি হয় আৰু এই মাওফ্লাঙৰ জনজাতি মানুহখিনি আপোনাৰ অসমৰ পৰা আহিছে বুলি কৈছে তেওঁলোকে কাৰণ যিহে মেঘালয়ত অকল 3টা জাতিয়ে আছিলে গাৰো আপোনাৰ জয়ন্তীয়া আৰু খাচী লাগিছে ন একদম মাত যিজি যিজি মাত বেছি নহয় 1 কিলোমিটাৰ মানে খোজকাঢ়ি যাব দিব ভিতৰলৈ আৰু তাতকৈ নিদিয়ে বুলি ক'লে
these are all the insect creeping or birds are creeping. এজোপা এজোপা আপোনাৰ ৰুদ্ৰাক্ষ গছ আৰু ইয়াতে আপোনাৰ এনেকুৱা ঢেৰ আছে ৰুদ্ৰাক্ষ গছ আৰু এজোপা 500 বছৰৰ পুৰণি বুলি কৈছে কিন্তু আমি ইয়াৰ পৰা ৰুদ্ৰাক্ষ নিব নোৱাৰোঁ আৰু এই বনখনৰ পৰা আমি একোৱে গুটি নিব নোৱাৰোঁ একচুৱেলি There are a variety of animals also here in this forest. Variety of animals. Not only for that, but very old pine tree. এই বনখনত এজোপাই পাইন ট্রি আছে আৰু সেইজোপা এজোপাই হয় এই বনখনত আপোনাৰ বহুতখিনি গছ ঔষধিক হয় আৰু এজোপা এজোপাও এনেকুৱাই গছ কিন্তু নামবোৰ বুজি নাই পোৱা আৰু এইবিলাক অসাধারণ কিছু কাঠফুলা যোনবিলাক আমি বেলেগত দেখিবলৈ নাপাওঁ কোনোবা যদি আমাৰ চেনেলটোত নতুন হয় প্লিজ ছাবস্ক্রাইব কৰি বেল আইকনটো টিপি দিব আৰু আপোনালোকৰ সহায় খুবেই প্ৰয়োজন যদি ভাল লাগিছে কমেণ্টত জনাব এই বনখনত এনেকুৱা মনোলিথিক আপুনি বহুত দেখিবলৈ পাব কিছু সংখ্যক আপোনাৰ 1857 নম্বৰ ভূমিকম্পত ধ্বংস হৈ গৈছে মাফলাং চিক্ৰেট গ্ৰুপখনৰ আচল নাম হৈছে লৌ লিণ্ডো আৰু এই বনখনৰ এজন ৰক্ষক বা ভগৱান আছে বুলি বিশ্বাস কৰে এওঁলোকে এইজনৰ নাম আপোনাৰ ইউ ৰিংকিউ ইউ বাচা মাফলাংবাসীয়ে তেওঁক পূজা কৰে আৰু বলি দিয়ে সন্তুষ্ট কৰিবলৈ আগতে ইয়াতে ষাঁড় গৰু বলি দিছিলে আৰু এতিয়া সৰু মুৰ্গীয়ে দিয়ে তেওঁলোকে বিশ্বাস কৰে যে যদি ইয়াতে ৰ'দ দিয়ে আৰু নাহৰ পুতুকী বাঘ ওলায় তেন্তে তেওঁলোকৰ ভগৱান ইউ বাচাই সন্তুষ্ট হৈছে আৰু যদি বৰষুণ দিয়ে আৰু সাপ ওলায় তেন্তে যেন ইউ বাচাই বেয়া পাইছে আৰু সকলোৱে জানো যে মেঘালয় এখন মাতৃপ্ৰধান দেশ হয় আৰু ইয়াতে তেওঁলোকে শাসন কৰিবলৈ ৰাণীয়ে বিচাৰে সেইবাবে মাফলাংবাসীয়েও এই বনখনৰ কাৰণে এগৰাকী ৰাণী বিচাৰিছিলে যাৰ বাবে ইউবাচাক পূজা কৰিছিলে আৰু ইউবাচাই তেওঁলোকক লাইটছমা চহৰা জংঘললৈ যাব দিছিলে য'ত এই পবিত্ৰ বনখনৰ ৰাণী খামা নংচাই বাস কৰিছিলে ৰাণী হোৱাৰ আগত খামা নংচাই এটা চুক্তি ৰাখিছিল যে তেওঁ চহৰা বন আৰু মাওফ্লাং বনত দুজোপা পুলি ৰুব যোনখন বনৰ গছৰ পুলিটো আগতে ডাঙৰ হ'ব বা বেছি ডাঙৰ হ'ব সেইখন বনৰ ৰাণী হ'ব তেওঁ আৰু এবছৰ মূৰত তেওঁ দেখে যে মাওফ্লাঙৰ গছজোপা বেছি ডাঙৰ হৈ আহিছে সেই তেনেকৈয়ে খাম নংচাই এই মাওফ্লাং পবিত্ৰ বনৰ ৰাণী হয় আজি আমি মাফলাং চেক্ৰেট গ্ৰুপলৈ আহিছোঁ শ্বিলঙৰ প্ৰায় 40 কিলোমিটাৰমান আঁতৰত আছে আপুনি নংষ্টন ৰাস্তাটোলৈ যাব লাগে আপোনাৰ ইয়াতে আহি ভালেই লাগিলে ইয়াতে এইখন আপোনাৰ প্ৰথমখনে জংঘল হয় য'ত মানে মানুহক আহিবলৈ দিয়ে বাকীখিনি নিদিয়ে এনেকুৱা আপোনাৰ নাই বোলো 79খন আছে আপোনাৰ এই জংঘলখনত এজন ৰক্ষক হিচাপত মানে তেওঁলোকে ভগৱান হিচাপত পূজা কৰে আৰু যোনজনে এই জংঘলখন মানে প্ৰটেক্ট কৰি ৰাখিছে বুলি বিশ্বাস কৰে যাৰ বাবে ইয়াৰে আপুনি এটা পাতো লৈ যাব নোৱাৰে ইয়াৰে এটা গুটিও দিব নোৱাৰে ইয়াতে 500 বছৰৰ পুৰণি ৰুদ্ৰাক্ষ গছ আছে তলত গুটি পৰিও আছে ৰুদ্ৰাক্ষ আছে কিন্তু আপুনি ইয়াতে নিব নোৱাৰে কাৰণ ইয়াৰপৰা নিলে আপোনাৰ নিশ্চয় কিবা এটা বেয়া হ'ব বুলি মানে এটা বিশ্বাস আছে আৰু যোনে নিছে তাৰ কিবা নহয় কিবা বেয়া হয়ো মানে সেইকাৰণে ইয়াতে একো নিয়া নাযায় আৰু ভাল লাগিলে এনেকুৱা এখন জংঘল আছে য'ত মানে একো কি গছ নাই আৰু ইয়াতে বিভিন্ন ধৰণৰ বেলেগত নোপোৱা
rare type of mushroom pie, hokolo dhona bostu ete pai. অসমতো যদি এনেকে গছ অরণ্যবিলাকক মৰম কৰিলেহেঁতেন, আজি অসমতো বহুত অৰণ্য থাকিলেহেঁতেন। আপোনাৰ ইয়াতে নাই বোলো 79খনমান এনেকুৱা ডাঙৰ ফৰেষ্ট আছে, চেক্ৰেট ফৰেষ্ট, আৰু সকলো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ কনজাৰ্ভেশ্যনত আছে। এনেকে অসমতো বহুত অৰণ্য আছিল, তেনেকে আমাৰ ইয়াতো যদি ৰাখিলহেঁতেন, সংৰক্ষণ হ'লহেঁতেন, তেতিয়া আমাৰ অসমখনতো চাগে ইমান গৰমো নপৰিলহেঁতেন। এইখন জংঘলৰ ভিতৰত নাই বোলো 10 ডিগ্ৰী কমি আছিলে, আৰু এতিয়া যেহে আমি বাহিৰলৈ আহি আছো, এতিয়া গৰমটো আমি বেছিকে পাইছো। আজি আমি এই মাফলং চেক্ৰেট ফৰেষ্টখনৰ কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিলোঁ, আৰু এই অৰণ্যখনৰ বিষয়ে যোনখিনি আমাক গাইডজনে কৈছিলে আৰু কিছু কথা আমি ইণ্টাৰনেটতো পোৱা এনেই ক'লোঁ। আজি ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব, আৰু যদি কোনোবা নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং এণ্ড ছাবস্ক্ৰাইব।